সমষ্টি পুনৰনিৰ্ধাৰণৰ চূড়ান্ত তালিকা সম্পূৰ্ণ সংবিধান বিৰোধী। প্ৰকাশ পালে সমষ্টি পুনৰনিৰ্ধাৰণৰ চূড়ান্ত তালিকা। দেশৰ নিৰ্বাচন আয়োগে শুকুৰবাৰে এই তালিকা প্ৰকাশ কৰাৰ পাছতেই ৰাজ্যজুৰি দেখিবলৈ পোৱা গৈছে বিভিন্ন দল সংগঠনৰ ক্ষোভ অসন্তুষ্টি। অৱশ্যে বিভিন্ন ঠাইত দেখিবলৈ পোৱা গৈছে আনন্দ উল্লাস। এনে সময়তে শিৱসাগৰ সমষ্টিৰ বিধায়ক অখিল গগৈয়ে এই চূড়ান্ত তালিকাৰ সন্দৰ্ভত হৈ পৰিছে সৰব। শনিবাৰে যোৰহাটত এখন সংবাদমেল সম্বোধন কৰি ৰাজ্য দলৰ সভাপতিগৰাকীৰ অভিযোগ, সমষ্টি পুনৰ নিৰ্ধাৰণৰ চূড়ান্ত তালিকা সম্পূৰ্ণ সংবিধান বিৰোধী। নিৰ্বাচন আয়োগে সমষ্টি পুনৰ নিৰ্ধাৰণৰ যি চূড়ান্ত তালিকা প্ৰকাশ কৰিছে সেই চূড়ান্ত তালিকা সম্পূৰ্ণৰূপে সংবিধান বিৰোধী এখন তালিকা। ভাৰতৰ সংবিধানৰ 81 নম্বৰ অনুচ্ছেদ আৰু 170 নম্বৰ অনুচ্ছেদত অতি স্পষ্টকৈ উল্লেখ কৰিছে যে সমষ্টি পুনৰ নিৰ্ধাৰণৰ ক্ষেত্ৰত সমষ্টিবিলাকৰ জনসংখ্যা যথাসম্ভৱ সমান সমান হ'ব লাগিব। কিন্তু ভাৰতৰ সংবিধানৰ অনুচ্ছেদ 81 আৰু অনুচ্ছেদ 170 সম্পূৰ্ণৰূপে ভংগ কৰি কালি ভাৰতৰ নিৰ্বাচন আয়োগে সমষ্টি পুনৰ নিৰ্ধাৰণৰ চূড়ান্ত তালিকা প্ৰকাশ কৰিছে আৰু সেইকাৰণে এই সমষ্টি পুনৰ নিৰ্ধাৰণৰ তালিকাখন অসাংবিধানিক বা আনকনষ্টিটিউচনেল। সমষ্টি পুনৰ নিৰ্ধাৰণৰ যি চূড়ান্ত তালিকা প্ৰকাশ হ'ল বিধানসভা সমষ্টিৰ জনসংখ্যাৰ সমানুপাতিক বিতৰণৰ নীতি উলংঘা কৰা হৈছে। ইয়াৰ উদাহৰণো দাঙি ধৰে বিধায়ক অখিল গগৈয়ে। সমষ্টি পুনৰ নিৰ্ধাৰণত মূল নীতিকে উলংঘা কৰা হৈছে যে য'ত সমষ্টিৰ জনসংখ্যা এটা সমষ্টিৰ যিটো এভাৰেজ জনসংখ্যা 211,551 জন থাকিব লাগে অসমৰ এটা বিধানসভা সমষ্টিৰ জনসংখ্যা, সেই অনুসৰি তাৰ পৰা 10% কমাব পাৰে বা 10% বঢ়াব পাৰে জনসংখ্যা। কিন্তু আশ্চৰ্যজনকভাৱে গৌৰীপুৰ বিধানসভা সমষ্টিটোত জনসংখ্যা দিয়া হৈছে 306,315 জন আৰু কাৰ্বি আংলঙৰ ৱেষ্ট কাৰ্বি আংলঙৰ পশ্চিম কাৰ্বি আংলঙৰ আমৰি নামৰ বিধানসভা সমষ্টিটো নতুনকৈ তৈয়াৰ কৰা হৈছে। এই আমৰি বিধানসভা সমষ্টিটোত কেৱল 104,727টা বুথে 104,727 জন নাগৰিককহে জনসংখ্যাকে তাত অন্তৰ্ভুক্ত কৰা হৈছে। গতিকে এই যিটো জনসংখ্যাৰ যিটো সমানুপাতিক বিতৰণ কৰিব লাগে এই মূল যিটো গাইডলাইন বা মূল যিটো মেথডলজি সেই মেথডলজিটো সম্পূৰ্ণৰূপে ভংগ কৰিছে আৰু সেইকাৰণে এই যিটো সমষ্টি পুনৰ নিৰ্ধাৰণ এই সমষ্টি পুনৰ নিৰ্ধাৰণ সম্পূৰ্ণৰূপে অসাংবিধানিক। অকল বিধানসভা সমষ্টিতেই নহয় লোকসভা সমষ্টিতো এই নীতি উলংঘা কৰিছে নিৰ্বাচন আয়োগে। ইয়াৰো উদাহৰণ দাঙি ধৰি বিধায়ক অখিল গগৈ কয়, লোকসভাৰ সমষ্টি যিবিলাক তৈয়াৰ কৰিছে তাৰ ক্ষেত্ৰতো ধুবুৰী লোকসভা সমষ্টিটোত 27,70,635 জন জনসংখ্যাক তাত অন্তৰ্ভুক্ত কৰা হৈছে, কিন্তু ডিফু লোকসভা সমষ্টিটোত কেৱল 10,1,390 জন জনসংখ্যাকে তাত অন্তৰ্ভুক্ত কৰা হৈছে। অৰ্থাৎ 17 লাখ জনসংখ্যাৰ পাৰ্থক্য তাত আছে। গতিকে লোকসভা সমষ্টিৰ জনসংখ্যা আৰু বিধানসভা সমষ্টিৰ জনসংখ্যা দুয়োটাৰ ক্ষেত্ৰতে আকাশ পাতাল পাৰ্থক্য গঢ়ি তোলা হৈছে, যিটো কেতিয়াও ভাৰতৰ সংবিধানে সমষ্টি পুনৰ নিৰ্ধাৰণৰ ক্ষেত্ৰত এইটো কৰিবলৈ কেতিয়াও অনুমতি দিয়া নাই। আনহাতে দেশৰ নিৰ্বাচন আয়োগৰ বিৰুদ্ধে সংবিধান উলংঘাৰ অভিযোগ বিধায়ক অখিল গগৈৰ। সংবিধান উলংঘা কৰি সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিছে নিৰ্বাচন আয়োগে। উচ্চতম ন্যায়ালয়ে যিকোনো সময়তে নাকচ কৰিব পাৰে তালিকা। ভাৰতৰ সংবিধানৰ সম্পূৰ্ণৰূপে ভংগ কৰিহে সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিছে আৰু সেইকাৰণে 329 নম্বৰ অনুচ্ছেদটো থকাৰ পাছতো ভাৰতৰ নিৰ্বাচন ভাৰতৰ উচ্চতম ন্যায়ালয়ে এই গোচৰটো গ্ৰহণ কৰিছে আৰু সেইকাৰণে যদিও নিৰ্বাচন আয়োগে এইখনক ফাইনেল লিষ্ট বুলি কৈছে এইখন কোনো পধ্যে ফাইনেল লিষ্ট হ'ব নোৱাৰে। উচ্চতম ন্যায়ালয়ত এইখনৰ ওপৰত গোচৰ চলি আছে আৰু যিকোনো সময়তে উচ্চতম ন্যায়ালয়ে এই যিখন তালিকা প্ৰকাশ কৰিলে নিৰ্বাচন আয়োগে এইখনক নাকচ কৰি দিয়াৰ সম্ভাৱনাই অধিক আছে।
উল্লেখ যে যোৱা 20 জুনত সমষ্টি পুনৰ নিৰ্ধাৰণৰ খচৰা প্ৰকাশৰ পাছতেই উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল ৰাজ্যৰ 11টা বিৰোধী দল যত আছিল ৰাজ্যৰ দলো ইতিমধ্যে 11টা দলৰ আবেদনৰ শুনানি উচ্চতম ন্যায়ালয়ত হৈ গৈছে তেনে সময়তে দেশৰ নিৰ্বাচন আয়োগে অতি ততাতৈয়াকৈ সমষ্টি পুনৰ নিৰ্ধাৰণৰ চূড়ান্ত তালিকা প্ৰকাশ কৰাটোহে অতি আচৰিত হ'ব লগা কথা নিউজ এক্স ৰিপৰ্ট দা ক্ৰছ কাৰেণ্ট